সংস্কার জাহিত কিউশনসর নতুন একটা ভিডিও লই আপনালোক সকলকে পুনৰবাৰ স্বাগতম জানাইছো। আৰু এই মুহূৰ্তত আপনালোকক এই মই এইটো ভিডিওৰ জৰিয়তে এটা গুৰুত্বপূৰ্ণ ইনফৰমেশ্যন দিবলৈ ওলাইছো যে যিসকল কেন্ডিডেটে ইতিমধ্যে যোৱা 28 তাৰিখে অসম টেটৰ ৰিভলিউচনৰ ৰিজাল্টত পাছ কৰিলে তেওঁলোকেও এতিয়া আবেদন কৰিব পাৰিব। আৰু যিসকল কেন্ডিডেটে ইতিমধ্যে আগতে আবেদন কৰিছিলে তেওঁলোকে নতুনকৈ আবেদন কৰিব পাৰিব নে নাই সেই বিষয়েও মই আজি গুৰুত্বপূৰ্ণ নটিছটো আপোনালোকক মই জনাই দিম যে ইয়াতে কি কৈছে। গতিকে বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। সো প্রথমে আপনাদের নিজের মোবাইলত যে গুগল আছে গুগলটা আপনাদের ওপেন করে লব। আর ওপেন করার পিছত এই সার্চ বারট আপনাদের কি বলে মারব আপনাদের জানে না, ইয়াতে dwe.assam.gov.in আপনাদের এনেকে মারি সার্চ করে দিব। সো সার্চ করার পিছত আপনাদের প্রথমতে একটা ওয়েবসাইট পাই যাব। এই ওয়েবসাইটত লিখা আছে ইয়াতে dwe.assam.gov.in এই ওয়েবসাইটত ক্লিক করে দিব। সো ক্লিক করার পিছত আপনাদের সম্মুখত এনেক একটা পেজ নতুন একটা পেজ খোল খাই যাব। আর খোল খাওয়ার পিছতে ঠিক আপনাদের অল্প তলর ফলে আহিলে ইয়াতে লক্ষ্য করব পাৰিব ইয়াতে লিখা আছে হাউ ডু আই আর তার তলতেই লিখা আছে রিকুয়ারমেন্ট অফ রেগুলার টিচার। আপনাদের এই যে অপশন আছে এই অপশনটা ক্লিক করে দিয়ক। সো ক্লিক করার পিছতে আপনাদের প্রথম একটা লিঙ্ক পাই যাব, এইটি হল অ্যাপ্লাই অনলাইন ফর দ্য পোস্ট অফ রেগুলার টিচার অফ এলপি অ্যান্ড ইউপি স্কুল আন্ডার ডিডাব্লি আসাম 2021-22। এই লিঙ্কটা আপনাদের ক্লিক করে দিব। ক্লিক করার পিছত ইয়াতে ওকে বলে যেটা অপশন আছে এই ওকে অপশনটা আপনাদের ক্লিক করে দিব। সো ক্লিক করার লগে লগে নতুন একটা পেজত খোল খাই যাব। আর পেজট খোল খাওয়ার পিছতে আপনাদের ইয়াতে চাব পাইছে হাউ টু এপ্লাই কেনেকৈ এপ্লাই কৰিব লাগে ইয়াতে জনাই দিছে। ক্লিক হেয়াৰ ফৰ এডভাৰ্টিজমেণ্ট, এডভাৰ্টিজমেণ্টত যিখিনি কথা কৈছে ইনষ্ট্ৰাকশ্যন দিছে সেইখিনি আপোনালোকে চাই ল'ব। আৰু নেক্সট হ'ল ইয়াতে আপোনালোকে তলৰ ফালে যদি অলপ আহে ইয়াতে চাব পাৰিছে ক্লিক হেয়াৰ লোৱাৰ প্ৰাইমেৰী এণ্ড আপাৰ প্ৰাইমেৰী এই সোঁফালে যিটো আপোনালোকে চাব পাৰিছে ক্লিক হেয়াৰ এই ক্লিক হেয়াৰ অপশ্যনটোত আপোনালোকে ক্লিক কৰি দিব। সো ক্লিক কৰাৰ লগে লগে কিন্তু এনেকৈ নতুন এটা পেজ আহি যাব, ওপৰত লিখা থাকিব আপোনালোকৰ লোৱাৰ প্ৰাইমেৰী এণ্ড আপাৰ প্ৰাইমেৰী আৰু তাৰ তলতে আপোনালোকে চাব পাৰিছে লগ ইন হেল্প টেক্স আৰু বাওঁফালে যিটো চাইছে ইয়াতে ইম্পৰ্টেণ্ট ডেটছ অনলাইন ৰেজিষ্ট্ৰেশ্যন ষ্টাৰ্টছ ফ্ৰম 2/2/2022 অর্থাৎ আজির পরে আপনার অনলাইন রেজিস্ট্রেশন স্টার্ট হল আর এন্ড ডেট অর্থাৎ আপনার শেষ সময়সীমা যদি দিছে এই মাসের 15 তারিখলৈকে আপনাদের আবেদন করব পারিব। আর তার লগতে মই আপনাদের একটা গুরুত্বপূর্ণ কথা জানাই দিও যে যিসকলে এতিয়ালৈকে আবেদন করা নাই আবেদন করার কারণে আপনাদের সিম্পলি এই অ্যাপ্লাই নাও যেটা অপশন আছে ইয়াতে চাব পাৰিছে ফর নিউ রেজিস্ট্রেশন তেওঁলোকে এই অপশনটোত ক্লিক করব লাগিব। সো আমি ইয়াতে ক্লিক করে দিলো। সো ক্লিক করার পিছত ইয়াতে আপনাদের নেক্সট ইন্টারফেসত প্রসিড টু এপ্লাই বলে যেটা অপশন আছে এই অপশনটা আপনাদের ক্লিক করব লাগবে। সো আমি এইটাতে এটা ক্লিক করে দিম। সো ক্লিক করার লগে লগে কিন্তু এই নেক্সট একটা পেজত খোল খাই যাব আর এই পেজটাতে আহি গেছে আপনাদের ইম্পর্টেন্ট নোটিসটো যেটো নোটিস এতালেকে বাকি কোনো ঠাইতে দিয়া নাই এই নোটিসখনত কৈছে এটা আপনাদের যদি অল্প ভালদরে চাই কি কৈছে কথাটো অল দ্য ফিল্ডস আর কম্পালসারি হোক মানে তলর যেখানে ডিটেলস দিছে সেইখানে কম্পালসারিভাবে ফিল করব লাগিব কিন্তু তার তলর লাইনটা যদি আপনাদের চায় হলে আপনাদের কথাখিনি ভালকে বুঝিও পাৰিব। এটা কৈছে ক্যান্ডিডেট হু হ্যাজ পাসড আসাম টেট অন ডেটেড 20/1/2022 ক্যান এপ্লাই অনলাইন অর্থাৎ যিসকলে যোৱা 28 জানুয়ারি তারিখে পাস করলে অর্থাৎ রিভলিউশনত যিসকল প্রার্থীয়ে পাস করেছে অকল তেওঁলোকেহে আবেদন করব পাৰিব। মই আকৌ এবাৰ কৈছোঁ যিসকলে যোৱা 28 তাৰিখে ৰিভলিউশ্যন ৰেজাল্টত পাছ কৰিলে তেওঁলোকেহে এইটো আবেদন কৰিব পাৰিব। এতিয়া যিটো তেওঁলোকে ডেট দিছে যে অহা 15 তাৰিখৰ ভিতৰত আপোনালোকে আবেদন কৰিব লাগে কিন্তু তাৰ আগত যিটো নোটিছ দিছিলে সেইটোত আছিলে কি সকলে আবেদন কৰিব লাগিব কিন্তু এতিয়া যিটো নোটিছ দিছে এই নোটিছ হিচাপে তেওঁলোকে জাষ্ট কৈছে যে যিসকলে যোৱা 28 তাৰিখে পাছ কৰিছে অকল তেওঁলোকেহে ইয়াতে আবেদন কৰিব পাৰিব। গতিকে যিসকলে যোৱা 28 তাৰিখে পাছ কৰা নাই আগতে পাছ কৰিছিলে বা আগতে এপ্লাই কৰিছিলে সেইটো লৈ মই নিজেও কনফিউজন হৈ আছোঁ এতিয়াও কাৰণ অফিচিয়েলি তেওঁলোকে তেনেকুৱাকৈ মানে অলপ স্পষ্টকৈ কথাখিনি বুজাই কোৱা নাই কাৰণ বহুতেই তেনেকৈ ৰৈ আছে যে আমি অলৰেডি আবেদন কৰিছিলোঁ হয়তো আকৌ এবাৰ এতিয়া আবেদন কৰিব পাৰিম কিন্তু ইয়াতে যেনেকৈ কৈছে যিসকলে যোৱা 28 তাৰিখে পাছ কৰিছে অকল তেওঁলোকেহে আবেদন কৰিব পাৰিব কিন্তু তাৰ মাজতে এটা কথা আছে যিসকলে আগতে পাছ কৰিছিলে হয়তো এইবাৰ নতুনকৈ পাছ কৰিছে কিন্তু যিসকলে আগতে পাছ কৰিছিলে কিন্তু তেওঁলোকৰ মাৰ্কটো বৃদ্ধি হৈছে অৰ্থাৎ তেওঁলোকৰ মাৰ্কছখিনি ইনক্ৰিজ হৈছে গতিকে যিসকলৰ মাৰ্কছখিনি ইনক্ৰিজ হৈছে তেওঁলোকেও কিন্তু আবেদন কৰিব পাৰিব যিটো মই ভাবিছোঁ। এতিয়া আপোনালোকে কি বা ভাবে মই নাজানো, আপোনালোকে কমেণ্ট বক্সত জনাবচোন যে আপোনালোকে কি ভাবে এই বিষয়ে কাৰণ যিসকলৰ মাৰ্কছ বৃদ্ধি হৈছে তেওঁলোকেতো আবেদন কৰিব লাগিব, যদি আবেদন নকৰে তেতিয়াহ'লে তেওঁলোকৰ মেৰিট লিষ্টটো কি হিচাপত আহিব, তেতিয়াহ'লেতো সিহঁতৰ মাৰ্কছখিনি কাউণ্টেই নহ'ব।
কিন্তু এনে ইয়াতে যেনেকে কৈছে যে যিসকলে অনলি পাস কৰিছে অর্থাৎ যোৱা 28 তারিখে যিসকলে পাস কৰিছে তেওঁলোকে আবেদন কৰিব পাৰিব কিন্তু যিখিনি আগতে পাস কৰিছিলে কিন্তু মার্কখিনি বৃদ্ধি হৈছে তেওঁলোকে আবেদন কৰিব পাৰিব নে নাই এই বিষয়ে কিন্তু ইয়াতে তেনেকে স্পষ্টকে কথাখিনি কোৱা নাই কিন্তু তথাপিও আপোনালোকে আকৌ এপ্লাই কৰি দিব এটোৱে মই কৈছোঁ আৰু তলত এপ্লাই কৰাৰ কাৰণে যিটো প্ৰচেছ সেইটো মই অলৰেডি ভিডিঅ' এটা বনাইছোঁ সেই ভিডিঅ'টো মই লিংকটো আপোনালোকৰ ডেছক্ৰিপশ্যন বক্সত দি দিম আপোনালোকে সেইটো লিংকত ক্লিক কৰি এপ্লাই কৰাৰ প্ৰচেছটো আপোনালোকে তাৰপৰা চাই ল'ব পাৰিব তথাপিও মই আপোনালোকক ৰেজিষ্ট্ৰেশ্যনৰ কাৰণে যিটো চিষ্টেম মই সেইটো আপোনালোকক প্ৰথমতে এই ওপৰৰ পেজটো মই দেখুৱাই দিছোঁ কেনেকৈ ৰেজিষ্ট্ৰেশ্যন কৰিব লাগে আৰু ৰেজিষ্ট্ৰেশ্যন কৰাৰ পিছত বাকীখিনি কামটো তাতে মই দেখুৱাই দিম সেইখিনি তাতে মই ৰেজিষ্ট্ৰেশ্যনৰ প্ৰচেছটোও তাতে দেখুৱাই দিছোঁ আপোনালোকে সেইটো চাইও কৰিব পাৰিব তথাপিও মই এবাৰ এইটোত দেখুৱাই দিছোঁ ইয়াতে কৈছে ফাৰ্ষ্ট এডভাৰ্টিজমেণ্ট এ লয়াৰ এ ফৰ লয়াৰ প্ৰাইমেৰী এণ্ড আপাৰ প্ৰাইমেৰী চ' প্ৰথমতে আপোনালোকে ইয়াতে চাব পাৰিছে টেট কেটাগৰী এই টেট কেটাগৰীটোত আপোনালোকে ছিলেক্ট কৰিব লাগিব ইয়াতে বহুতেই মিষ্টেক কৰে এটাই আছে ইয়াতে অনলি লয়াৰ প্ৰাইমেৰী আৰু এটা আছে অনলি আপাৰ প্ৰাইমেৰী আৰু ওপৰত এইটো যিটো অপশ্যন ইয়াতে দেখুওৱা নাই এইটো একচুৱেলি আছিলে আপোনাৰ বোথ এল পি এণ্ড ইউ পি মই ইয়াতে এতিয়া প্ৰব্লেম দেখুৱাই আছে আপোনালোকৰ তাতে প্ৰব্লেম দেখুৱাই নে নাই মই গম নাপাওঁ আপোনালোকে কমেণ্ট কৰি জনাবচোন মোক আৰু নেক্সট কথাটো হ'ল যে যিসকলে এল পি ইউ পি দুয়োটাতে পাছ কৰিছে তেওঁলোকে এই দুয়োটা এইটো যিটো বক্স আছিলে এই বক্সটোত তেওঁলোকে ক্লিক কৰিব পাৰিব কিন্তু অপশ্যনটো আহিব লাগিব যদি নাহে আপোনালোকে ছেপাৰেটলি ৰেজিষ্ট্ৰেশ্যনটো কৰিব লয়াৰ প্ৰাইমেৰী এণ্ড আপাৰ প্ৰাইমেৰীৰ কাৰণে ছেপাৰেটলি কৰিব যদি নাহে আৰু নেক্সট কথা হ'ল এইটো আপোনালোকে ছিলেক্ট কৰক ধৰক লয়াৰ প্ৰাইমেৰী তাৰপিছত হ'ল আপোনালোকৰ টেট ৰোল নম্বৰ অফ দ্য কেটেগৰী আপোনালোকৰ সেই কেটেগৰী ৱাইজ আপোনালোকৰ ৰোল নম্বৰটো ইয়াতে বহাই দিব লাগিব টেটৰ ৰোল নম্বৰটো বহাই দিয়ক তাৰপিছত আপোনালোকৰ ইয়াতে দিব লাগিব ফাৰ্ষ্ট নেম মিডিল নেম যদি আছে মিডিল নেম অথবা লাষ্ট নেমটো বহাই দিব তাৰপিছত মোবাইল নম্বৰ আৰু ইমেইল আইডি এণ্ড লাষ্টলি হ'ল আপোনালোকৰ পাছৱৰ্ড আৰু এই পাছৱৰ্ডটো দিয়াৰ পিছতে আপোনালোকে যেতিয়া ছাবমিট মাৰিব তেতিয়াই আপোনালোকৰ ৰেজিষ্ট্ৰেশ্যনটো কমপ্লিট হৈ যাব গতিকে আপোনালোকে ৰেজিষ্ট্ৰেশ্যন কৰক আৰু বাকী যিটো প্ৰচেছ সেইটো মই অলৰেডি ভিডিঅ' বনাইছোঁ কেনেকৈ এপ্লাই কৰিব লাগে ফৰ্মখন কেনেকৈ ফিল আপ কৰিব লাগে সেইটো ডেছক্ৰিপশ্যন বক্সত লিংক আছে তাতে ক্লিক কৰি আপোনালোকে চাই ল'ব এইটো আছিলে আজি ইনফৰ্মেশ্যন যদি ভিডিঅ'টো ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব লগ পাম আকৌ এটা নতুন ভিডিঅ'ৰ সৈতে আজিৰ কাৰণে এইখিনি বাই বাই টেক কেয়াৰ জয় অসম